ও শান্তি তিনি ছেপ্টেম্বৰ দুই হাজাৰ বিছৰ শাকাৰ মুৰলী আজিৰ মুখ্য হাৰত বাবাই কৈছে মৰমৰ সন্তানসকল স্মৃতিৰ দ্বাৰা শতুপ্ৰধান হোৱাৰ লগতে পঢ়াৰ দ্বাৰা উপাৰ্জন জমা কৰিব লাগে পঢ়াৰ সময়ত বুদ্ধি ইফালে সিফালে যাতে গুচি নাযায় স্মৃতিৰ দ্বাৰা শতোপ্ৰধান হোৱাৰ লগতে পঢ়াৰ দ্বাৰা উপাৰ্জন জমা কৰিব লাগে পঢ়াৰ সময়ত বুদ্ধি ইফালে সিফালে যাতে গুচি নাযায় আজিৰ প্ৰশ্ন তোমালোক দ্বৈত অহিংসক গুপ্ত সৈনিকসকলৰ কোনটো বিজয় নিশ্চিত আৰু কিয় তোমালোক দ্বৈত অহিংসক গুপ্ত সৈনিকসকলৰ কোনটো বিজয় নিশ্চিত আৰু কিয় উত্তৰত বাবাই কৈছে তোমালোক সন্তানসকলে যিসকলে মায়াৰ ওপৰত বিজয় প্ৰাপ্ত কৰাৰ কাৰণে পুৰুষাত কৰি আছা তোমালোকৰ লক্ষ্য হৈছে যে আমি ৰাৱণৰ পৰা নিজৰ ৰাজ্য লৈহে এৰিম এয়াও নাটকত যুক্তি ৰচিত হোৱা আছে তোমালোকৰ বিজয় নিশ্চিত কিয়নো তোমালোকৰ লগত সাক্ষাৎ পৰম পিতা পৰমাত্মা আছে তোমালোকে যোগবলেৰে বিজয় প্ৰাপ্ত কৰা মন মনাভৱৰ মহামন্ত্ৰৰে তোমালোকে ৰাজ্যভাগ্য প্ৰাপ্ত কৰা তোমালোকে আধা কল্প ৰাজত্ব কৰিবা গীত চেহেৰা চাই লোৱা প্ৰাণী ওম শান্তি অতি মৰমৰ সন্তানসকল যেতিয়া সন্মুখত বহি থাকে তেতিয়া বুজি পায় যে যথাযথ আমাৰ কোনো শাকাৰ শিক্ষক নাই আমাক পঢ়াওতাজন জ্ঞানৰ সাগৰ বাবা অৰ্থাৎ শিৱ বাবা হয় এইটোতো দৃঢ় নিশ্চয় আছে যে তেওঁ আমাৰ পিতাও হয় যেতিয়া পঢ়োঁ তেতিয়া পঢ়াৰ প্ৰতি মনোযোগ থাকে বিদ্যাৰ্থীসকল নিজৰ স্কুলত বহি থাকিলে তেতিয়া শিক্ষক স্মৃতিলৈ আহিব পিতা নহয় কিয়নো স্কুলত বহি আছে তোমালোকেও জানা যে বাবা শিক্ষকো হয় নামকটো ধৰি থাকিব নালাগে নহয় ধ্যানত ৰাখিব লাগে আমি আত্মা হওঁ পিতাৰ পৰা শুনি আছোঁ এয়াতো কেতিয়াও নহয়েই সত্য যুগত নহয় কলি যুগত নহয় কেৱল এবাৰেই সংগমত হয় তোমালোকে নিজকে আত্মা বুলি বুজা আমাৰ পিতা এই সময়ত শিক্ষক হয় কিয়নো পঢ়াই দুইটা কাম কৰিবলগীয়া হয় আত্মাই পঢ়ে শিৱ বাবাৰ পৰা এয়াও যুগ আৰু পঢ়া হৈ যায় পঢ়ে আত্মাই পঢ়াই পৰমাত্মাই ইয়াত আৰুহে লাভ হয় যিহেতু তোমালোক সন্মুখত আছা বহুত সন্তান যথাৰীতিৰে স্মৃতিত থাকিব কৰ্মাটীত অৱস্থাত উপনীত হ'লে তেতিয়া সেয়াও যেন পবিত্ৰতাৰ শক্তি পোৱা যায় তোমালোকে জানা যে শিৱ বাবাই আমাক পঢ়ায় এয়া তোমালোকৰ যুগো হয় উপাৰ্জনো হয় আত্মাহে সতোপ্ৰধান হ'ব লাগে তোমালোক সতোপ্ৰধানো হৈ গৈ আছা ধনো লৈ আছা নিজকে আত্মা বুলি নিশ্চয় বুজিব লাগে বুদ্ধি ইফালে সিফালে যাব নালাগে ইয়াত বহিলে বুদ্ধিত এইটো থাকিব লাগে যে শিৱ বাবা এতিয়া পঢ়াবৰ কাৰণে শিক্ষকৰ ৰূপত আহিব তেওঁৱেই জ্ঞানেৰে পৰিপূৰ্ণ হয় আমাক পঢ়াই আছে পিতাক স্মৰণ কৰিব লাগে স্বদৰ্শন চক্ৰধাৰেও আমি হওঁ প্ৰকাশ কুঞ্জও হওঁ এটা চকুত শান্তি ধাম আনটো চকুত জীৱন মুক্তি ধাম আছে এই দুচকুৰ কথা নহয় আত্মাৰ তৃতীয় নেত্ৰ বুলি কোৱা হয় এতিয়া আত্মাসকলে শুনি আছে যেতিয়া শৰীৰ ত্যাগ কৰিব তেতিয়া আত্মাত এই সংস্কাৰ থাকিব এতিয়া তোমালোকে পিতাৰ সৈতে যোগসূত্ৰ গঢ়া সত্য যুগৰ পৰা আৰম্ভ কৰি তোমালোক যোগবিহীন হৈ আছিলা অৰ্থাৎ পিতাৰ সৈতে সংযোগ নাছিল এতিয়া তোমালোক যোগী হোৱা পিতাৰ সমান যোগ শিকাওঁতাজন হৈছে ঈশ্বৰ সেয়েহে তেওঁক কোৱা হয় যোগেশ্বৰ তোমালোকো যোগেশ্বৰৰ সন্তান তেওঁ যোগ কৰিব নালাগে তেওঁ হৈছে যোগ শিকাওঁতা পৰম পিতা পৰমাত্মা তোমালোক প্ৰত্যেকেই যোগেশ্বৰ যোগেশ্বৰী হোৱা আকৌ ৰাজ ৰাজেশ্বৰী হ'বাকৈ তেওঁ হৈছে যোগ শিকাওঁ তা ঈশ্বৰ নিজে নিশিকে শিকায় কৃষ্ণৰে আত্মাই অন্তিমৰ জন্মত যোগ শিকি পাছত কৃষ্ণ হয় সেয়েহে কৃষ্ণকো যোগেশ্বৰ বুলি কৈ দিয়ে কিয়নো তেওঁৰ আত্মাই এতিয়া শিকি আছে যোগেশ্বৰৰ পৰা যোগ শিকি কৃষ্ণ পদ প্ৰাপ্ত কৰে এওঁৰ নাম আকৌ পিতাই ব্ৰহ্মা ৰাখিছে প্ৰথমেতো লৌকিক নাম আছিল পাছত জীৱন্তে মৃত হৈ গ'ল আত্মাহে পিতাৰ হ'ব লাগে পিতাৰ হ'ল যেতিয়া মৰি গ'ল নহয় জানো তোমালোকেও পিতাৰ দ্বাৰা যোগ শিকা এই সংস্কাৰবোৰৰ দ্বাৰাহে তোমালোক শান্তি ধামলৈ যাবা পুনৰ প্ৰালব্ধৰ নতুন ভূমিকা জাগ্ৰত হ'ব তাত এই কথাবোৰ স্মৃতিত নাথাকিব এয়া এতিয়া পিতাই বুজায় এতিয়া ভূমিকা সম্পূৰ্ণ হয় পুনৰ নতুনকৈ আৰম্ভ হ'ব যেনেকৈ পিতাৰ সংকল্প উদয় হ'ল যে মই যাওঁ সেয়েহে পিতাই কয় মই আহোঁ আৰু মোৰ বাণী উচ্চাৰিত হোৱা আৰম্ভ হৈ যায় তাততো শান্তিত আছে পুনৰ নাটক অনুসৰি তেওঁৰ ভূমিকা আৰম্ভ হয় অহাৰ সংকল্পটো উদয় হয় পুনৰ ইয়ালৈ আহি ভূমিকা পালন কৰে তোমালোক আত্মাসকলেও শুনা কল্পৰ পূৰ্বৰ দৰে পুৰুষাৰ্থৰ ক্ৰম অনুসৰি দিনে প্ৰতিদিনে বৃদ্ধিও হৈ গৈ থাকিব এদিন তোমালোকে ডাঙৰ ৰাজকীয় সভাঘৰো পাই যাবা য'ত ডাঙৰ ডাঙৰ লোকসকলো আহিব সকলোৱে একেলগে বহি শুনিব দিনে প্ৰতিদিনে চহকীসকলো দুখীয়া হৈ গৈ থাকিব পেট পিঠি একাকাৰ হৈ যাব এনেকুৱা আপদ আহিব মুখলধাৰ বৰষুণ হ'ব তেতিয়া গোটেই খেতি আদি পানীত ডুবি যাব প্ৰাকৃতিক দুৰ্যোগটো আহিবই বিনাশ হ'ব লাগিব ইয়াক কোৱা হয় প্ৰকৃতিৰ আপদ বুদ্ধিয়ে কয় বিনাশ নিশ্চয় হ'ব সিফালৰ অৰ্থাৎ পশ্চিমীয়া দেশসমূহৰ কাৰণে বোমাও তৈয়াৰ হৈ আছে প্ৰাকৃতিক দুৰ্যোগ আদি আকৌ হৈছে ইয়াৰ কাৰণে তাৰ বাবে বহুত সাহস লাগে অংগতৰো উদাহৰণ আছে নহয় তেওঁ কোনেও লৰাব নোৱাৰিলে এইটো অৱস্থা দৃঢ় কৰিব লাগে মই আত্মা হওঁ তেতিয়া শৰীৰৰ বোট আঁতৰি গৈ থাকিব সত্য যুগতটো যেতিয়া আপোনা আপুনি সময় পূৰা হয় তেতিয়া সাক্ষাৎকাৰ হয় এতিয়া মই এই শৰীৰ এৰি গৈ শিশু হ'ম এটা শৰীৰ এৰি অন্ন এটাত প্ৰৱেশ কৰে শাস্তি আদিটো তাত একো নাই দিনে প্ৰতিদিনে তোমালোক সমীপত আহি থাকিবা পিতাই কয় মোৰ মাজত যি ভূমিকা সমাহিত হৈ আছে সেয়া মুকলি হৈ গৈ থাকিব সন্তানসকলক কৈ গৈ থাকিম আকৌ পিতাৰ ভূমিকা পূৰ্ণ হ'লে তেতিয়া তোমালোকৰো পূৰ্ণ হৈ যাব তেতিয়া তোমালোকৰ সত্য যুগৰ ভূমিকা আৰম্ভ হ'ব এতিয়া তোমালোকে নিজৰ ৰাজ্য ল'ব লাগে এইখন নাটক বহুত যুক্তিৰে ৰচিত হোৱা আছে তোমালোক মায়াৰ ও ত বিজয় প্ৰাপ্ত কৰা ইয়াৰ বাবেতো সময় লাগে তেওঁলোকেতো এফালে ভাবে যে আমি স্বৰ্গত বহি আছোঁ এয়া সুখধাম হৈ গ'ল অন্নফালে আকৌ গীতটো ভাৰতৰ অৱস্থা শুনায় তোমালোকে জানা যে এয়াতো আৰুহে তমুপ্ৰধান হৈ পৰিল নাটক অনুসৰি তমুপ্ৰধানো শীঘ্ৰতাৰে হৈ গৈ থাকে তোমালোক এতিয়া শতুপ্ৰধান হৈ গৈ আছা এতিয়া সমীপত আহি আছা সদৌ শেষত বিজয়টো তোমালোকৰ হ'বই হাহাকাৰৰ পাছত পুনৰ জয় জয়কাৰ হ'ব ঘিউৰ নদী বব তাত ঘিউ আদি কিনিবলগীয়া নহয় সকলোৰে ওচৰত নিজৰ অতি উত্তম গাই গৰু থাকে তোমালোক কিমান উচ্চ হৈ যোৱা তোমালোকে জানা যে বিশ্বৰ ইতিহাস ভূগোল আকৌ পুনৰাবৃত্তি হয় পিতা আহি বিশ্বৰ ইতিহাস ভূগোল পুনৰাবৃত্তি কৰে সেয়েহে বাবাই কৈছিল এইটোও লিখি দিয়া যে বিশ্বৰ ইতিহাস ভূগোল কেনেকৈ পুনৰাবৃত্তি হয় সেয়া আহি বুজি লোৱা যিসকল বুদ্ধিমান হ'ব তেওঁলোকে ক'ব এতিয়া লৌহ যুগ হয় তেন্তে নিশ্চয় সোণালী যুগৰ পুনৰাবৃত্তি হ'ব কোনোৱেতো ক'ব সৃষ্টিৰ চক্ৰ লাখ লাখ বছৰৰ হয় এতিয়া কেনেকৈ পুনৰাবৃত্তি হ'ব ইয়াত সূৰ্যবংশী চন্দ্ৰবংশীৰ ইতিহাসটো নাই অন্তিমলৈকে এই চক্ৰ কেনেকৈ পুনৰাবৃত্তি হয় সেইটো নাজানে যে এওঁলোকৰ ৰাজ্য পুনৰ কেতিয়া হ'ব ৰাম ৰাজ্যক নাজানে এতিয়া তোমালোকৰ লগত পিতা আছে যিফালে সাক্ষাৎ পৰম পিতা পৰমাত্মা পিতা আছে তেওঁলোকৰ নিশ্চয় বিজয় হ'ব পিতাই কোনো ধৰণৰ হিংসা কৰাব জানো কাৰোবাক মৰাটো হিংসা নহয় জানো সকলোতকৈ ডাঙৰ হিংসা হৈছে কাম কটাৰি চলোৱাটো এতিয়া তোমালোক দৈত অহিংসক হৈ গৈ আছা তাত হয়েই অহিংসা পৰম দেৱী দেৱতা ধৰ্ম তাত কাজিয়াও নকৰে আৰু বিকাৰতো নাযায় এতিয়া তোমালোকৰ হৈছে যোগ বল কিন্তু ইয়াক নুবুজাৰ কাৰণে শাস্ত্ৰবোৰত অসুৰ আৰু দেৱতাসকলৰ যুদ্ধ বুলি লিখি দিলে অহিংসাক কোনেও নাজানে এয়া তোমালোকেহে জানা তোমালোক হৈছে গুপ্ত যোদ্ধা অজ্ঞাত কিন্তু বহুত সুপৰিচিত তোমালোকক কোনোবাই যোদ্ধা বুলি ভাবিব জানো তোমালোকৰ দ্বাৰা সকলোৱে মন মনা ভবর বার্তা পাব এয়া হৈছে মহামন্ত্র মনুষ্য এই কথাব বুঝি না পায় সত্যযুগ এই এইবর নহয় মন্ত্রর দ্বারা ভাগ্য রাজভাগ্য পাশত তার দরকার না নোমালে জানা যে আমি কেন চক্র পৰিক্ৰমা কৰি আহিছো এতিয়া পুনৰ পিতাই মহামন্ত্ৰ দিয়ে পুনৰ আধা কল্প ৰাজত্ব কৰিবা এতিয়া তোমালোকে দৈৱী গুণ ধাৰণ কৰিব আৰু কৰাব লাগে বাবাই ৰায় দিয়ে নিজৰ খতিয়ানৰ তালিকা ৰাখিলে বহুত মজা পাবা বিৱৰণী বহীত ভাল তাতোকৈ ভাল আটাইতকৈ ভাল এনেকৈ থাকে নহয় নিজেও অনুভৱ কৰে কোনোবাই ভালদৰে পঢ়ে কোনোবাই মনোযোগ নিদিলে তেতিয়া অনুত্তীৰ্ণ হৈ যায় এয়া আকৌ হৈছে বেহদৰ পঢ়া পিতা শিক্ষকো হয় গুৰুও হয় একেলগে চলে এয়া এজনেই পিতা হয় যিজনে কয় জীৱন্তে মৃত হোৱা তোমালোকে নিজক আত্মা বুলি বুজি পিতাক স্মৰণ কৰা পিতাই কয় মই তোমালোকৰ পিতা হওঁ ব্ৰহ্মাৰ দ্বাৰা ৰাজ্য দিওঁ এওঁ অৰ্থাৎ ব্ৰহ্মা মাজত দালাল অৰ্থাৎ মধ্যস্থতাকাৰী হৈ গ'ল এওঁৰ লগত যোগসূত্ৰ গঢ়িব নালাগে এতিয়া তোমালোকৰ বুদ্ধি সংযোগ হৈছে সেইজন নিজৰ স্বামীৰো স্বামী শিৱ প্ৰেমিকৰ সৈতে এওঁৰ অৰ্থাৎ ব্ৰহ্মাৰ দ্বাৰা তেওঁ তোমালোকক নিজৰ কৰি লয় তেওঁ কয় নিজক আত্মা বুলি বুজি মোক স্মৰণ কৰা আমি আত্মাই ভূমিকা সম্পূৰ্ণ কৰিলোঁ এতিয়া পিতাৰ ওচৰত ঘৰলৈ যাব লাগে এতিয়াতো গোটেই সৃষ্টি তমু প্ৰধান পাঁচ তত্ত্বও তমু প্ৰধান তাত সকলোবোৰ নতুন হ'ব ইয়াততো চোৱা হীৰা মুকুতা আদি একোৱেই নাই যুগত আকৌ ক'ৰ পৰা আহে খনিসমূহ যিবোৰ এতিয়া খালী হৈ গ'ল সেই সকলোবোৰ পুনৰ এতিয়া ভৰপূৰ হৈ যায় খনিসমূহৰ পৰা খান্দি লৈ আনে বিচাৰ কৰা সকলোবোৰ নতুন বস্তু নতুন বস্তু হ'ব নহয় লাইট আদিও যেন প্ৰাকৃতিক ৰূপত থাকে বিজ্ঞানৰ পৰা ইয়াত শিকি থাকে তাত এইবোৰো কামত আহে হেলিকপ্টাৰ থিয় হৈ থাকিব বুটাম টিপিলে গতি কৰিব কোনো কষ্ট নাই তাত সকলোবোৰ সম্পূৰ্ণ নিৰাপদ হয় কেতিয়াও মেচিন আদি বেয়া হ'ব নোৱাৰে ঘৰত বহিয়েই ছেকেণ্ডত স্কুলত বা ঘূৰিব ফুৰিবলৈ উপস্থিত হৈ যায় প্ৰজাৰ কাৰণে তাতকৈ কম হ'ব তোমালোকৰ কাৰণে তাত সকলো সুখ থাকে অকাল মৃত্যু হ'ব নোৱাৰে গতিকে তোমালোক সন্তানসকলে কিমান মনোযোগ দিব লাগে মায়াৰো বহুত শক্তি আছে এয়া হৈছে মায়াৰ অন্তিম পাম যুদ্ধত চোৱা কিমান মৰে যুদ্ধ বন্ধ নহয়ে ক'ত ইমান বিশাল সৃষ্টি ক'ত কেৱল এখনেই স্বৰ্গ হ'ব তাত এনেকৈ ক'ব জানো যে গংগা পতীত পাৱনি হয় তাত ভক্তি মাৰ্গৰ কোনো কথাই নাই ইয়াত গংগাত চোৱা গোটেই চহৰৰ আৱৰ্জনা পৰি থাকে বম্বেৰ গোটেই আৱৰ্জনা সাগৰলৈ বৈ যায় ভক্তিত তোমালোকে ডাঙৰ ডাঙৰ মন্দিৰ নিৰ্মাণ কৰা হীৰা মুকুতাৰটো সুখ থাকে নহয় তিনি চতুর্থাংশ সুখ বাকী এক চতুৰ্থাশ দুখ আধা আধা হ'লেতো তেতিয়া মজাই নাথাকিব ভক্তি মাৰ্গতো তোমালোক বহুত সুখী হৈ থকা পাছত মন্দিৰ আদি আহি লুঠি নিয়ে সত্য যুগত তোমালোক কিমান চহকী আছিলা গতিকে তোমালোক সন্তানসকল বহুত আনন্দিত হ'ব লাগে লগ মুখ্য উদ্দেশ্যটো সন্মুখত থিয় হৈ আছে মা পিতাৰটো নিশ্চিত হয় গায়ন কৰা হয় যে আনন্দৰ সমান পথ নাই যুগৰ দ্বাৰা আয়ুস বৃদ্ধি হয় এতিয়া আত্মাৰ স্বৰ অৰ্থাৎ প্ৰকৃত স্বৰূপৰ দৰ্শন হৈছে যে মই আত্মাই চৌৰাশীৰ চক্ৰ পৰিক্ৰমা কৰোঁ ইমান ভূমিকা পালন কৰোঁ সকলো আত্মা ভাৱৰীয়া তললৈ আহি যাব তেতিয়া পিতাই সকলোকে লৈ যাব শিৱৰ বৰযাত্ৰী বুলি কয় নহয় এই সকলোবোৰ তোমালোকে পুৰুষাৰ্থৰ ক্ৰম অনুসৰি জানা তোমালোক যিমান স্মৃতিত থাকিবা সিমান আনন্দত থাকিবা দিনে প্ৰতিদিনে অনুভৱ কৰি থাকিবা কিয়নো শিকাওতাজু সেইজন পিতা হয় নহয় জানো এয়াও শিকাই থাকে এওঁক অৰ্থাৎ ব্ৰহ্মাক সোধাৰ দৰকাৰ নাথাকে সোধাতো তোমালোকে এওঁতো শুনে পিতাই সঁহাৰি জনায় আৰু এওঁ শুনে এওঁ কৰ্মস্ময়কৰ এওঁ স্মৃতিত থাকে পাছত সন্তানসকলক বৰ্ণনা কৰি শুনায় বাবাই আমাক শুৱায় মই তেওঁক অৰ্থাৎ শিৱ বাবাক নিজৰ ৰদ অৰ্থাৎ শৰীৰ দিওঁ আৰোহী হয় তেন্তে কিয় নোখোৱাব এয়া হৈছে মানৱ ঘোঁৰা শিৱ বাবাৰ ৰথ হওঁ এইটো খাল থাকিলেও শিৱ বাবাৰ স্মৃতি থাকিব স্মৃতিতেই লাভ হয় ৰন্ধনশালত ভোজন ৰান্ধিলে তেতিয়াও বুজিবা যে আমি শিৱ বাবাৰ সন্তানসকলৰ কাৰণে ৰান্ধো আমি নিজেও শিৱ বাবাৰ সন্তান হওঁ গতিকে এনেকৈ স্মৰণ কৰিলেও লাভেই হয় সকলোতকৈ উচ্চ পদ তেওঁলোকে প্ৰাপ্ত কৰিব যিসকল স্মৃতিত থাকি কৰ্মাতীত অৱস্থাত উপনীত হয় আৰু সেৱাও কৰে এই বাবায়ো অৰ্থাৎ ব্ৰহ্মা বাবায়ো বহুত সেৱা কৰে নহয় এওঁৰ বেহদৰ সেৱা হয় তোমালোকে সদৰ সেৱা কৰা সেৱাৰ দ্বাৰাহে এওঁ পদ প্ৰাপ্ত কৰে শিৱ বাবাই কয় এনেকৈ এনেকৈ কৰা এওঁকো অৰ্থাৎ ব্ৰহ্মা বাবাকো ৰায় দিয়ে ধুমুহাটো সন্তানসকলৰ আগত আহে স্মৃতিৰ অবিহনে কৰ্মেন্দ্ৰীয়সমূহ বস কৰাটো কঠিন স্মৃতিৰ দ্বাৰাহে বৈতৰণী পাৰ হ'ব লাগিব এয়া শিৱ বাবাই কয়নে ব্ৰহ্মা বাবাই কয় এইটো বুজি পোৱাটো কঠিন হৈ পৰে এই ক্ষেত্ৰত অতি সূক্ষ্ম বুদ্ধিৰ প্ৰয়োজন ভাল বাৰু অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ আমি আত্মিক সন্তানসকলেও আত্মিক মাতা পিতা বাপ দাদাক স্নেহপূৰ্ণ স্মৰণ সুপ্ৰভাত আৰু নমস্কাৰ অসীম ধন্যবাদ বাবা ধাৰণাৰ বাবে মুখ্য সাৰ এক এই সময়ত সম্পূৰ্ণৰূপে জীৱন্তে মৃত হ'ব লাগে পঢ়া ভালদৰে পঢ়িব লাগে নিজৰ খতিয়ানৰ তালিকা বা বহি ৰাখিব লাগে স্মৃতিত থাকি নিজৰ কৰ্মাটীত অৱস্থা গঢ়ি তুলিব লাগে দুই অন্তিম বিনাশৰ দৃশ্য প্ৰত্যক্ষ কৰিবৰ বাবে সাহসী হ'ব লাগে মই আত্মা হওঁ এইটো অভ্যাসেৰে শৰীৰৰ বোট আঁতৰাব লাগে আজিৰ বৰদান যিকোনো বিকট সমস্যাক শীতল কৰি তোলতা সম্পূৰ্ণ নিশ্চয় বুদ্ধিৰ হোৱা যিকোনো বিকট সমস্যাক শীতল কৰি তোলতা সম্পূৰ্ণ নিশ্চয় বুদ্ধিৰ হোৱা বিস্তাৰভাৱে যিদৰে পিতাৰ প্ৰতি নিশ্চয় অৰ্থাৎ দৃঢ় বিশ্বাস আছে তেনেদৰে নিজৰ প্ৰতি আৰু নাটকৰ প্ৰতিও সম্পূৰ্ণ নিশ্চয় থাকিব লাগে নিজৰ মাজত যদি দুৰ্বলতাৰ সংকল্প উৎপন্ন হয় তেন্তে দুৰ্বলতাৰ সংস্কাৰ গঢ় লৈ উঠে সেয়েহে ব্যৰ্থ সংকল্পৰূপী দুৰ্বলতাৰ বীজাণু নিজৰ ভিতৰত প্ৰৱেশ কৰিবলৈ নিদিবা লগতে নাটকৰ যিবোৰ দৃশ্য প্ৰত্যক্ষ কৰা অস্থিৰতাৰ দৃশ্যটো কল্যাণৰ অনুভৱ হওক বায়ুমণ্ডল অস্থিৰ কৰাওতা হওক সমস্যা বিকট হওক কিন্তু সদায় নিশ্চয় বুদ্ধিৰ বিজয়ী হোৱা তেতিয়া বিকট সমস্যাও শীতল হৈ যাব আজিৰ শ্লোগান যাৰ পিতা আৰু সেৱাৰ প্ৰতি স্নেহ আছে তেওঁ পৰিয়ালৰ স্নেহ স্বতঃপ্ৰাপ্ত কৰে যাৰ পিতা আৰু সেৱাৰ প্ৰতি স্নেহ আছে তেওঁ পৰিয়ালৰ স্নেহ স্বতঃ প্ৰাপ্ত কৰে ওম শান্তি